Namaskar, more YouTube channel, Snayus Neham, Physioloi, Apuralokok, Swagatam. Azimoi, technique deformity ruporata, video banam. Technique hole, chitiami, bohur homor babe, mobile ba computer or hali hali kam koit haku, ba mobile to anege site haku, chitiamar, dingir bihoi. Aru, he dingir bih to, kom huar karne, ba reduce huakane apuramoi, kitaman, exercise hikam. First exercise to karne, হাত দুখন মুৰৰ পিছফালে থব আৰু হাত দুখনত মুৰটো এনেকে ৰেষ্ট পজিচনত ৰাখিব এই পজিচনটো 30 ছেকেণ্ড হোল্ড কৰিব দুই নম্বৰ এক্সাৰসাইজটোৰ কাৰণে হাত দুখন এনেকে বান্ধি লব তাৰ পিছত লাহে লাহে ওপৰলে দাঙি ধৰিব এই পজিচনটো 30 ছেকেণ্ড হোল্ড কৰিব তিন নম্বৰ এক্সাৰসাইজটোৰ কাৰণে হাতখন কাণৰ কাষত লব আৰু আনখন হাত পিঠিৰ পিছফালে এনেকে ৰাখিব তাৰ পিছত ডিঙিটো লাহে লাহে টানি দিব পজিচনটো 30 ছেকেণ্ড হোল্ড কৰিব ভিডিঅটো চাই যদি ভাল লাগিল মোৰ চেনেল স্নায়ু স্নেহম ফিজিঅক সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো আপোনালোকৰ আপোনজনক শেয়ার কৰিব যি হকলে টেকনিকৰ সমস্যাত ভুগি আছে ধন্যবাদ